Welcome to Banalis Kitchen. আজি মই বনাবলৈ লৈছো আমটেঙাৰ লগত পদিনাৰ চাটনি। ইয়াৰ বাবে মই লৈছো কেইটামান মচমচীয়া ধনিয়া পদিনাৰ পাত ধুই লৈছো 2-3 বাৰ পানীৰে ভালকৈ। সৰু এটা আম মিহিকৈ কাটি লৈছো, এটা সৰু পিয়াজ, কেইটামান গোটা জিৰা, অকণমান চেনি, সোৱাদ অনুসৰি নিমখ আৰু কেইটামান কেঁচা জলকীয়া। এতিয়া এইখিনি মিক্সিত ভালদৰে পিচি পেলাম। আমৰ টুকুৰা কেইটা, কেঁচা জলকীয়া কেইটা, অকণমান চেনি, নিমখ সোৱাদ অনুসৰি, গোটা জিৰা কেইটা আৰু আমি মিহিকৈ কাটিব পিঁয়াজটো। এতিয়া এইখিনি ভালদৰে পিচি ল'ম। দেখিছেনে ইমান ধুনীয়াকৈ পিচ খাই গৈছে। এতিয়া আমি এটা বাটিত উলিয়াই লম। দেখিছেনে চাটনিখিনি ইমান ধুনীয়া হৈছে, একেবাৰে গোটা থাকি যোৱা নাই, মিহি হৈ গৈছে ধুনীয়াকৈ। এতিয়া আপোনালোকে ভাতৰ লগত, ৰুটিৰ লগত বা যিকোনো ব্যঞ্জনৰ লগত পৰিৱেশন কৰিব পাৰে।